কোড ঘুরি ফুরিছিলি আহিয়াই খবর লৈছো মই কালি আবেলি নাছিবলৈ গৈছিল হোখন গাঁৱ লাইব্ৰেৰী ফাংচন পিছে কালি আহিলি আৰু আহিয়ে বৰখি হিহে কৈছে তাৰ বুলে বৰ ভাল লাগে মই কেছু হৈ মাটিৰ তলত সোমাই থকা হলে কি জানি তুক লগ পালো হয় কেছু সেই কি সি বিহুত গোৱা শুনা নাই ওই হাহে হৈ সৰিম গৈ তোমাৰে কুখুৰি ওই পাৰ হৈ পৰিম গৈ সাল ঘামে হৈ সোমাম গৈ তোমাৰে সৰি ৰতৈ ওই মাখি হৈ সুমা ৰব শেষৰ শাৰীটো গাব নালাগে ঐ এতিয়া লাজ লাগিছে সেইকাৰণে কৈছো কেঁচু হৈ কাটত সোমাই থকাই ভাল পিছে সেইপাত এবাৰ তোৰ লগত কোন আহিলো তাৰ নাম অনিৰুদ্ধ আমি হোষ্টেলত একেটা ৰুমতে থাকো কিয় চিঠিত লিখা নাছিলো ভাল লাগিছে যদি ক পঢ়া শুনাত ভাল দেখাই শুনায়ো ভাল বৰ ধুনীয়া বিহু গীত গায় তোৰ লগত মিলিব কি গাব তই নাচিবি চুপ কেমেৰা তুলি আছে না ফাঁকি অনি কেমেৰা তুলি আছে না সুধিছে ৰিল পুৰা ভৰ্তি আছে কথা ক'বলৈ নাথাকিলে নকবিচোন ভনীয়েৰ কি দিবি তালে কি তো কথাবিলাক কৈ তই সি তাক মোতকৈও বেছি মৰম কৰে কি কিছে কথা কও তই সি তাইক মোতকৈও বেছি মৰম কৰে আমাৰ হে তেনেকুৱা এটা মানুহ নোলাল আৰু এই পৃথিৱীত যাওঁ ইয়াত থাকি কি লাভ ঐ কত যাওঁ জহন্নামে ইমান দিনৰ মূৰত আহি তাৰ মুখত কোনো কথাই নোলাই ঐ শুনচোন অনিক তহঁতৰ তালে নিয়া কথা আছিলে নিম নে চপৰা মাৰি কম ফুটাই দিম মোৰ অকৰা সংগে তুলি নলবি তোক ৰ মই কি বা করে